এই ধুনীয়া পৃথিৱীত আমি সকলোৱে মূল্যৱান, কিন্তু কিয় বাৰু পাহৰি যাওঁ আমি আমাৰ মূল্য? কিয় প্ৰায় শুনা পাওঁ কোনোবাই কৰিলে আত্মহনন? কি ইমান দুখ, কি ইমান কষ্ট, কি ইমান সমস্যাত আছে মানুহ যাৰ বাবে ত্যাগ কৰিব পাৰে কোনো এজন লোকে নিজৰ জীৱন? পৰীক্ষাত ফেইল হ'লে, ছ'চিয়েল মিডিয়াত কোনোবা অচিনাক্ত ব্যক্তিয়ে ইটিকিং কৰিলে, পিতৃ মাতৃয়ে কেতিয়াবা সন্তানৰ ভাল হওক বুলিয়েই দুই এবাৰ খং কৰিলে, প্ৰেমত বিফল হ'লে কি শেষ হৈ যায় নেকি জীৱন? নে সমস্যাৰ সন্মুখীন হ'ব পৰা সাহস বা মানসিকতা হ্ৰাস পাইছে মানুহৰ? গুৱাহাটী আৰক্ষীয়ে এক প্ৰেছ ৰিলিজত উল্লেখ কৰিছে যে প্ৰতি বছৰে মহানগৰীত বৃদ্ধি পাই গৈ আছে আত্মহত্যা ঘটনা। যুটীয়া আৰক্ষী আয়ুক্ত পাৰ্থসাৰথী মহন্তই শনিবাৰে সাংবাদিকৰ আগত কয় যে গুৱাহাটী মহানগৰীত 2013 চনত 222টা আত্মহত্যা ঘটনা সংঘটিত হৈছিল, আৰু তাৰ পাছত ক্ৰমান্বয়ে 2014 চনত 200 জন, 2015 চনত 241 জন, 2016 চনত 227 জন, 2017 চনত 299 জন, 2018 চনত 287 জন, 2019 চনত 254 জন, 2020 চনত 277 জন, আৰু 2021 চনত 414 জন লোকে বাছি লৈছিল আত্মহননৰ পথ। আত্মহত্যাৰ সংখ্যা বৃদ্ধি পোৱাত উদ্বেগ প্ৰকাশ কৰি আৰক্ষী বিষয়াগৰাকীয়ে লগতে কয়, আৰক্ষীয়ে আত্মহত্যাৰ দুঃচিন্তা মনলৈ অহা লোকসকলক সকলো সম্ভৱ সহায় আগবঢ়াবলৈ ইচ্ছুক। লগতে 6026900574 আৰু 6026900552 নম্বৰত ফোন কৰিবলৈ আহ্বান জনায়। কিন্তু আত্মহত্যাৰ হাৰ বৃদ্ধি পোৱাৰ কাৰণবোৰ কি কি? এই প্ৰশ্ন ইষ্টমজো অসমে কৰিছিল নিউৰ' চাইকিয়াট্ৰি বিভাগৰ ছিনিয়ৰ কনচালটেণ্ট ডাক্তৰ সংগীতা দত্তক। তেওঁ আমাক এই সন্দৰ্ভত জনাইছিল এইদৰে। অতি দুখজনক কথা যে যোৱা কিছু মাহত আৰু যোৱা কিছু বছৰত আচলতে অসমত, গুৱাহাটী মহানগৰীত, তাৰপিছত অসমত, ভাৰতবৰ্ষত আৰু সমগ্ৰ বিশ্বতেই আত্মহননৰ হাৰ যথেষ্ট বৃদ্ধি পাইছে। ইয়াৰ আঁৰত কিছুমান কাৰণ সোমাই আছে। যিটো এটা প্ৰধান কাৰণ বুলি যদি আমি কওঁ, সেইটো হ'ল মানসিক ৰোগৰ হাৰ যথেষ্ট বৃদ্ধি পাইছে। এছাম ব্যক্তি যিসকলে আত্মহনন কৰে তেওঁলোকে মানসিক ৰোগত ভুগি থাকে, যেনে হতাশাগ্ৰস্ততাত ভোগে বা উদ্বিগ্নতাত ভোগে বা ৰাগিয়াল বস্তুৰ সেৱন কৰি থাকে বা তেওঁলোক বিভিন্ন চাইক'ছিছত ভুগি থাকে। গতিকে মানসিক ৰোগৰ বিষয়ে যদি সজাগতা বৃদ্ধি কৰোঁ আৰু মানসিক ৰোগ যদি সময়ত আমি চিকিৎসা কৰোঁ, তেতিয়াহ'লে যথেষ্ট পৰিমাণে আমি আত্মহত্যা ৰোধ কৰিব পাৰিম। দ্বিতীয় কথাটো আহিল মানুহৰ যিটো এটা ব্যক্তিত্ব আৰু জীৱনৰ ঘাতবিলাকৰ সৈতে মোকাবিলা কৰাৰ যি শক্তি বা ক্ষমতা, সেইটো বাৰু আমাৰ নাইকিয়া হৈছে নেকি, বা আমি বাহিৰৰ যিখিনি প্ৰত্যাহ্বান আমাৰ জগতৰ সেইখিনিৰ লগত মোকাবিলা কৰাৰ কাৰণে আমাৰ যি কপিং স্কিলছ বা লাইফ স্কিলছ বা কপিং ষ্ট্ৰেটেজিজৰ দৰকাৰ, জীৱনত জীয়াই থকাৰ কৌশলৰ দৰকাৰ, সেইখিনিৰো কিন্তু অভাৱ দেখিবলৈ পোৱা গৈছে। গতিকে সৰুকালৰ পৰা মাক দেউতাকে ল'ৰা ছোৱালীৰ সৈতে এটা বন্ধুত্বপূৰ্ণ সম্বন্ধ সময় দি ল'ৰা ছোৱালীৰ মনৰ জগতত কি হৈ আছে, তেওঁলোকৰ লালন পালন যাতে ভালকৈ কৰে, সেইটো এটা গুৰুত্বপূৰ্ণ বিষয় আৰু প্ৰত্যেকজন পিতৃ মাতৃয়ে তাত গুৰুত্ব প্ৰদান কৰা উচিত। তাৰ বাহিৰে আজিকালি সামাজিক কিছুমান পৰিৱৰ্তন আহিছে, যেনেকৈ আত্মকেন্দ্ৰিকতা, সমাজকেন্দ্ৰিকতাৰ অভাৱ, বস্তুবাদী মনোভাৱ, ভোগবাদী মনোভাৱ, বা বাহ্যিকতা বা মূল্যবোধৰ অৱক্ষয়, এই আটাইবিলাক কথাই কিন্তু, আৰু আধ্যাত্মিকতাৰ অভাৱ, গতিকে এইবিলাক কথায়ো কিন্তু আত্মহত্যাৰ হাৰ যথেষ্ট বৃদ্ধি কৰাত সহায় কৰিছে। গতিকে আকৌ আমি আগৰ নিচিনাকৈ যৌথ পৰিয়াল হয়তো আমি সৃষ্টি কৰিব নোৱাৰিম, একক পৰিয়ালত থাকিলেও আমাৰ ওচৰ চুবুৰীয়াৰ সৈতে যাতে আমাৰ সম্বন্ধ থাকে, ল'ৰা ছোৱালীয়ে সৰুকালৰ পৰা যাতে খেলা ধূলা কৰি ডাঙৰ হয়, ভাৰ্চুৱেল ৰিয়েলিটিত বেছি বন্ধু ৰখাৰ ওপৰত গুৰুত্ব নিদি যাতে বাস্তৱ জীৱনত বন্ধু ৰখাৰ ওপৰত বেছি গুৰুত্ব দিওঁ। যোৱা 3টা বছৰত ক'ভিড মহামাৰীৰ ফলত যি এক নিউ নৰ্মেলৰ সৃষ্টি হৈছে, সেইটো আচলতে নৰ্মেল নহয়, সেইটো অস্বাভাৱিক। ল'ৰা ছোৱালী লকডাউনত ঘৰৰ ভিতৰতে আবদ্ধ হৈ আছিলে, আৰ্থিক অনাটন হৈছে, সকলোৰে মানসিক চাপ বৃদ্ধি পাইছে, আৰু মানসিক চাপ বৃদ্ধি পালে কিন্তু ক'বলগীয়া কথা হ'ল তাৎক্ষণিকভাৱে মানুহে আত্মহত্যা কৰিব পাৰে, খন্তেকীয়া আবেগৰ বশৱৰ্তী হৈ মানুহে আত্মহত্যা কৰিব পাৰে। কিন্তু যদি আমি যিসকলে দীৰ্ঘদিনীয়াভাৱে মানসিক ৰোগত ভুগি আছে, তেওঁলোকে সাধাৰণতে পৰিকল্পিতভাৱে আত্মহত্যাৰ চেষ্টা কৰে। আপোনালোকে জানিলেই যে আত্মহত্যা কৰাৰ কাৰণবোৰ কি কি, কিন্তু আত্মহনন কৰা ব্যক্তিজনৰ কেৱল থাকেনে ভুল, নে আপোনাৰ মোৰ এই সমাজখনৰো আছে বহু কৰণীয়। আমি সকলোৱে বাৰু ভগাই ল'ব নোৱাৰোঁনে তেওঁলোকৰ মনৰ দুখ কষ্টবোৰ? তেওঁলোকৰ সমস্যাবোৰৰ সমাধানৰ বাবে আমি নোৱাৰোঁনে তেওঁলোকক সহায় কৰিবলৈ? আত্মহত্যা প্ৰতিৰোধ কৰাৰ বাবেনো কি কি উপায় আছে, এই বিষয়েও জনালে ডাক্তৰ সংগীতা দত্তই। সহমৰ্মিতাৰে মানুহে ইজনে সিজনক
আচলতে সহায় কৰিব পাৰিব লাগিব। কাৰোবাৰ যদি দুখ বেদনা আছে সেইখিনি ভগাই লোৱাৰো মানুহৰ প্ৰৱণতা থাকিব লাগিব। আৰু কোনোবাই যদি মোক কথা এষাৰ ক'ব বিচাৰিছে, মই ভাল এজন শ্ৰোতা হোৱাৰ সাহসো মোৰ থাকিব লাগিব, সাহস আৰু ইচ্ছা দুয়োটাই। গতিকে এনেধৰণে আমি যদি মই সকলোকে কওঁ যে আত্মহত্যা প্ৰতিৰোধ কৰিবৰ কাৰণে কেইটামান পদক্ষেপ খুব গুৰুত্বপূৰ্ণ। প্ৰথম হ'ল মানসিক ৰোগ আৰু মানসিক স্বাস্থ্যৰ বিষয়ে সজাগতা বৃদ্ধি। দ্বিতীয় হ'ল শিক্ষক শিক্ষয়িত্ৰী আৰু পিতৃ মাতৃসকলে ল'ৰা ছোৱালীৰ বা ছাত্ৰ ছাত্ৰীৰ যদি ব্যৱহাৰৰ ক্ষেত্ৰত কিবা যদি বা তেওঁলোকৰ পঢ়া শুনাত কিছুমান পৰিৱৰ্তন দেখিছে, লগে লগে তেওঁলোকৰ সৈতে যদি ভালকৈ কথা বতৰা পাতে বা স্কুল কলেজত আজিকালি কাউন্সিলাৰ্ছ থাকে, কথা বতৰা পাতি সঠিক কাৰণটো যদি বুজি পায়, তেওঁলোক যদি হতাশাগ্ৰস্ততাত ভুগি আছে, তেওঁলোকৰ সমস্যা চলি আছে, তেওঁলোকক যদি সহায় কৰে বা তেওঁলোকক যদি সঠিক পথ দেখুৱাব পাৰে, তেতিয়াহ'লে বহু ক্ষেত্ৰত আমি আত্মহত্যা ৰোধ কৰিব পাৰিম। যদি মানসিক ৰোগত ভুগি আছে, অকণো মনোৰোগ চিকিৎসকৰ বা কাউন্সিলৰ চাইক'থেৰাপিষ্টৰ কাষ চাপিবলৈ কুণ্ঠাবোধ কৰা উচিত নহয়। আৰু ইয়াৰ বাহিৰে আত্মহত্যা মানুহৰ আচলতে মানুহে নিজেই নিজক জীৱন দিব নোৱাৰে, আনকো জীৱন দিব নোৱাৰে, জীৱন এটাই। গতিকে আমি জীৱনমুখী হোৱা উচিত, মৃত্যুমুখী হোৱা উচিত নহয়। সমস্যা দেখি পলায়নবাদী মানসিকতা আমাৰ থকা উচিত নহয়। প্ৰত্যেকটো সমস্যা সমাধান কৰিব পাৰি, কেৱল কেতিয়াবা হয়তো মই সমাধানটো বিচাৰি পোৱা নাই, দ্বিতীয় এজনৰ সৈতে কথা পাতিলে মনৰ ভাৰো কমে, মানসিক চাপো কমে, কেতিয়াবা নিজে নিজেই সমস্যাৰ সমাধান মই বিচাৰি পাওঁ আৰু কেতিয়াবা দ্বিতীয়জনে মোক সমস্যাৰ সমাধান বিচৰাত সহায় কৰে। গতিকে অকলশৰীয়া জীৱন ত্যাগ কৰি সমাজকেন্দ্ৰিক হৈ মানুহৰ লগত মিলিজুলি থাকি এটা প্ৰতিযোগিতামূলক যি এখন পৃথিৱীত আমি জীয়াই আছোঁ, সেইটোৰ পৰাও অকণমান ফালৰি কাটি জীৱনকেন্দ্ৰিক হওঁ আহক, জীৱনমুখী হওঁ আহক, আধ্যাত্মিক দিশটো কটকটীয়া কৰোঁ আহক, তেতিয়াহ'লে আমি নিশ্চয় আত্মহত্যাৰ নিচিনা কথা বা চৰম পন্থা কেতিয়াও অৱলম্বন কৰা কথা চিন্তাই নকৰিম বা নাভাবিম। এতিয়া আপোনালোকেও বুজিলে বা জানিলে কিয় এই পথ বাছিলে একাংশ লোকে, আৰু এই আত্মহননৰ প্ৰতিৰোধ কৰাৰ উপায়বোৰনো কি কি। জীৱনটো সঁচাকৈ অতি অনুপম, এবাৰে লৈছোঁ আমি মানৱ জীৱন, গতিকে যিমান পাৰে এই জীৱনক উদযাপন কৰক, শেষ কৰি নেপেলাব নিজক। চাই থাকিব ইষ্টমোজো অসম, ধন্যবাদ।